triple double G. Snoop Dogg. You know I'm mobbing with the D-R-E. Yeah, yeah, yeah. You know who's back up in this motherfucker. Nigga burn this shit up. DPGC, my nigga turn that shit up. CPT, LBC, yeah we hooking back up. And when they bang this in the club, baby you got to get up. Thug niggas, drug dealers, yeah they giving it up. Low life, yo life, boy we living it up. Taking chances while we dancing in the park. Apa kata yang halal? Halal, say. ভাইটি এখন ল'বা দৰৱ কিটা কেতিয়া খাব লাগিব ছাৰ দৰৱ কিটা লিখি দিছোঁ ওচৰৰ ফাৰ্মাচীখনৰ পৰা লৈ ল'ব আহিছোঁ ছাৰ চাওঁ অকণ ওচৰলৈ আহ অহ নাই দেখোন অহ এইফালেও নাই দেখোন অহ মোৰ নাই দেখোন স্যার আপনার এডাল কানত লগাব লাগিব হেপ হেপ গো ও হেপ হেপ কি মই অকৰা মই ডক্টৰ পাব আহিছো হেপ চাও হব দিয়ক হব দিয়ক চাও চাও ও কেনেকৈ হ'ল এক্সিডেণ্টটো কোৱাচোন স্যার মই মানে টেংকাৰ চলা হা ছাৰ মই কমাবন্ধাত তিনিআলি পৰা চিধা গৈ আছিলোঁ তাৰপিছত ছাৰ মই ৰেলগেটখন পাইছোঁ ৰেলগেটখন পৰা চিধা গৈ আছোঁ মই স্প্লেণ্ডাৰখন পাইছোঁ স্প্লেণ্ডাৰখনো ছাৰ মই ধুনীয়াকৈ চাই দি দিছোঁ ছুপাৰ স্প্লেণ্ডাৰখন পাৰ হৈ ছাৰ মই গোবৰ এচপা পাইছোঁ গোবৰ চুপা ছাৰ মই মাখনকৈ চাই দি দিছোঁ গোবৰ চপা পাৰ হৈ গৈ আছোঁ ছাৰ ধুনীয়া ধুনীয়া মানে তেনেকুৱা নহয় ধুনীয়া আৰু ধুনীয়া ছোৱালী এজনী ছাৰ তেনেকুৱা ছোৱালীজনী লগ পালোঁ সেই ছোৱালীজনীকো ছাৰ মই কাটিংকৈ চাইড কাটি মই ওলাই গৈছোঁ তাৰপিছত ছাৰ মই আকৌ ঢেলেং পেলেংকৈ আহি থকা মানুহ দুটা পালোঁ মদ খোৱা মানুহকেইটা ধুনীয়াকৈ চাইড দি ওলাই গুচি গৈছোঁ ছাৰ ছাৰ তাৰপিছত মই বোৱাৰী মানুহ এজনী পালোঁ কঁকালত খোজ খোজ মৰা মেখেলা তাইকো মই ধুনীয়াকৈ চাইড দি গুচি গৈছোঁ অঁ ছাৰ তাৰপিছত ছাৰ মই ভুমুৱাগুৰি দলংখন পালোঁ তাৰপিছত ছাৰ ভুমুৱাগুৰি দলং চাইড দিওঁতে কি হ'ল নাজানো আৰু